और तापर कोई बात जो নামি দিয়ক নাম
নয় না খায় কেঁচা ফল লাগে চিৰা দৈ সেই কাৰণে মায়ে বান্ধে গৰুৰ পঘা নয় না খায় কেঁচা ফল লাগে চিৰা এই কাৰণে মায়ে বান্ধে গৰু পঘা কি ভাগ্য হইল নন্দ যশোদার পরম ব্রহ্ম পাইলা দেখা গৃহতনী
কল্পতৰু ভাগৱত শাস্ত্ৰ ইহাৰ উত্তম ফল হৰি নামে মাত্ৰ হৰি নামে মাত্ৰ দক্ষিণ কামৰূপ তৃণমূল দিহানাম দল সঁচাকৈ বহু পলমকৈ হ'লেও আপোনালোকে প্ৰথম অনুষ্ঠান ভাগ কৰিছে শুনিছেনে বাৰু বেছটো অকণ কমাই দিয়ে ঠিক আছে বহুত ভাল লাগিছে মই সুখী হৈছোঁ লগতে আমাৰ ৰাইজসকল সুখী হৈছেনে বাৰু নামভাগ শুনি হৈছে ঠিক আছে মই নকওঁতে ৰাইজে আপোনালোকক এজনে হাত চাপৰি দিলে ভাল লাগিছে নহয়নে বাৰু অন্তত হওক আপোনালোকৰ এই নামভাগৰ গাঁথনি ক'ৰ পৰা লৈছিলে কেনেকৈ লৈছিলে বুজি নাপালোঁ নামভাগৰ গাঁথনিটো যে নামভাগ যে লৈছিল ক'ৰ পৰা লৈছিল কেনেকৈ ল'লে কেনেকৈ মানে শ্ৰীকৃষ্ণৰ যেতিয়া জন্ম হৈছিলে কাৰাগাৰত জন্ম হৈছিলে তাৰ সকলে নিজেই ভগৱন্তৰ কৃপাত নিজে অলপ ভাবি কিনে নিজে হেৰি কৰা হৈছে ক'ৰবাত পেকাৰীত শুনা নিচিনা লাগিছে বুজা নাই গাঁওখন নামভাগ প্ৰথম ভাগটো প্ৰথম বিলম্বিত লাগিব পুৱতিৰ নিশাতে শিলাব ৰখিলে নুশুনি প্ৰজাৰক হৈছে শ্ৰীকৃষ্ণ নামৰ এটি স্তব্ধ কেছত আছে পুৱতি নিশাতে হয়নে নহয় সেই নামভাগৰ গাঁথনি মই কৈছিলোঁ মই কণ্ঠদান দিছিলোঁ সেইকাৰণে মই কৈছোঁ যে মোৰ খুব ভাল লাগিছে নামভাগ গোৱাৰ কাৰণে হৈছে মোৰ অন্তৰখন চুইছে শ্ৰীকৃষ্ণ কেছতত প্ৰদ্যুৎ বৰাই গাইছিলে মোৰ নাম শিৱপ্ৰসাদ বৰা মই কণ্ঠদান কৰিছোঁ বাৰু যি কি নহওক আপুনি যে পদচন্দ্ৰ গালে অলপ অফত ধৰিব অকণমান পিছত ধৰিব তালটো খেলি মেলি হৈছেনে নাই বাৰু বজাওঁতে গাঁৱতে অসুবিধা হৈছেনে ঠিক আছে আৰু অকণমান প্ৰেক্টিছ কৰোঁ নিশ্চয় ভাল লাগিব ৰাইজৰ অন্তৰ চুব ময়ো প্ৰভু ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আপোনালোকৰ অসমৰ গোটেই সকলো ডিষ্ট্ৰিক্ট আমাৰ অসমখনত খ্যাতি নামক ভাল নাম অৰ্জন কৰক কৃষ্ণ মানে প্ৰথম কথাটো হ'ল আমি মানে আচলতে শ্ৰীকৃষ্ণৰ নামটো আমি ঘৰত কোনো ৰিহাৰ্চেল হিচাপত কৰি অহা নাছিলোঁ আমি আহিছিলোঁ শংকৰদেৱৰ নাম লৈ পেলাই কিন্তু যেতিয়া ইয়াত শুনা পালোঁ যে শ্ৰীকৃষ্ণৰ নামটো কৰিব লাগে তেতিয়া আমি মানে ৰাস্তাতে বহি পেলাই আমি সকলোৱে এইটো হেৰি কৰি দিছোঁ সঁচাকৈ বহুত ভাল লাগিছে আপোনালোকে ইমান কম সময়ৰ ভিতৰত আপোনালোকে গাঁথনিটো সলাই পেলাই পৰিৱেশন কৰিছে খুব ভাল লাগিছে কৃষ্ণ কৃষ্ণ ধন্যবাদ কৃষ্ণ ধন্যবাদ থাকিল ত্ৰিনয়ন দিহানামৰ দল দক্ষিণ কামপুৰ আপোনাৰ সবৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ